नमस्कार बंधु बान्धवी आपनलोक आमार यूट्यूब चेनेल ताजीबू टेक्नोलॉजी स्वागत जानाइछो। बंधु बान्धवी रेगुनी टिभित जिखन धारावाहिक सम्प्रचारित होइछे बेगमजान, सेइ बेगमजानखन 60 दिनर बाबे निषेधाज्ञा दिले कारण दर्शाओ जाननी कारणे। बंधु बान्धवी तोमालोक सम्पूर्णके जनाइम, बितंगभावे जनाइम रेगुनी टिभित धारावाहिकखन बेगमजान 60 दिनर कारणे किहर कारणे निषेधाज्ञा दिले তোমালোকক বিতংভাৱে জনাই দিম। ভিডিওটো স্কিপ নকৰাকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকা, আৰু যদি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটো ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি হাতত বেল আইকনটো প্ৰেছ কৰি দিবা। প্ৰায় দুমাহ পূৰ্বে ৰেঙনি চেনেলত আৰম্ভ হোৱা বেগমজান নামৰ ধাৰাবাহিকখন সম্প্ৰচাৰিত 60 দিনৰ বাবে নিষেধাজ্ঞা জাৰি কৰিছে মহানগৰ আৰক্ষী আয়ুক্তই। এই ধাৰাবাহিক আৰম্ভ হোৱা দিনাৰ পৰা ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। বন্ধুবান্ধৱীক ইয়াত কৰিছে প্ৰায় দুমাহ পূৰ্বে ৰেঙনি টিভিত আহিছিল বেগমজান নামৰ ধাৰাবাহিকখন। প্ৰায় সম্প্ৰচাৰিত 60 দিনৰ বাবে নিষেধাজ্ঞা জাৰি কৰিছে মহানগৰ আৰক্ষী আয়ুক্তই আৰু কৈছে এই ধাৰাবাহিকখন আৰম্ভ হোৱাৰ দিনাৰ পৰাই ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। বিশেষকৈ হিন্দু ধৰ্ম ধৰ্মীয় অনুভূতিত আঘাত হনাৰ গুৰুত্ব অভিযোগ উত্থাপন হৈছিল বেগমজনৰ বিৰুদ্ধে। ৰাজ্যজুৰি হিন্দুত্ববাদী দল সংগঠনে এই ধাৰাবাহিকৰ বিৰুদ্ধে আন্দোলন প্ৰতিবাদ কৰাৰ লগতে বিভিন্ন থানাত গোচৰ ৰুজু কৰিছিল। এই বিতৰ্কৰ পিছতে বেগমজান নামৰ ধাৰাবাহিকখনক সম্প্ৰচাৰিত বাধা আৰোপ কৰিছে মহানগৰ আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই। এইখন তোমালোকৰ আহিছে gov.assam। গুপ্তাই এই নিৰ্দেশনাযোগে ধাৰাবাহিক সম্প্ৰচাৰিত বাধা আৰোপ কৰিছে। কেৱল টেলিভিশ্যনত নেটৱৰ্ক ৰেগুলেশ্যন এক্ট 1995 অধীনত বেগমজান নামৰ ধাৰাবাহিকখন সম্প্ৰচাৰিত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ইপিনে ৰেঙনি চেনেল কৰ্তৃপক্ষ কাৰণ দৰ্শাও জাননী দিছে মহানগৰ আৰক্ষী আয়ুক্ত। উল্লেখযোগ্য যে হিন্দু জাগৰণ মঞ্চ, ব্ৰাহ্মণ সমাজে এই ধাৰাবাহিকৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত গোচৰ ৰুজু কৰিছিল। আনকি বহুজনে ছ'চিয়েল মিডিয়াত বেগমজনৰ মুখ্য চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰী প্ৰীতি কংগনক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। তো বন্ধু বান্ধৱীসকল, আপোনালোকে গম পালে যে বেগমজনখন কিহৰ কাৰণে 60 দিনৰ কাৰণে নিষেধাজ্ঞা কৰা হ'ল। যে এই ভিডিঅ'টো গম পালা তোমালোকে কিহৰ কাৰণে বন্ধ হ'বলগীয়া হৈছে 60 দিনৰ কাৰণে নিষেধাজ্ঞ। তো বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানে আছিল। যদি এই ভিডিঅ'টো ভাল পালে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু যদি এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনত প্ৰেছ কৰিবা। থেংক ইউ।